ये देखिए, ये बैग में सब मिला, ये देखिए मेडिसिन, ये देखिए, ये देखिए बच्चा चोरी करने वाला, ये देखिए सब कैंची, ये सब मेडिसिन देके ये सब मेडिसिन देके चोरी करता है, ये सब बच्चा को ये सब खिलाता है, ये ब्रेड सिरप सब कुछ है। अबे इधर आओ, खड़े हो, रेस्ट वीडियो करो। নিখোজ হৈ আছে, বিচাৰিছোঁ বহুত, নাপালোঁ ক'তো। পিছত এই নাহৰলগন সৎবস্তি নে কি বুলি কয়, তাত মানে মানুহে এই সোপা দৰা বুলি বহুত মাৰধৰ কৰে, মানে বহুত মানুহ আঘাতপ্ৰাপ্ত কৰি দিছে। মই ভিডিঅ'ত যিমান দূৰ চালোঁ, বহুত মানে বেছি বহুত বেছি মাৰপিট কৰিছে সোপা দৰা সন্দেহত। তে একচুৱেলি সোপা দৰা নহয়, মেণ্টেলি প্ৰব্লেম হয়। মই ট্ৰিটমেণ্ট কৰাইছোঁ তেজপুৰ মেণ্টেল হস্পিটেলত, মই এই ট্ৰিটমেণ্ট কৰাইছোঁ 17/8/2016 মই 8 মাহ ট্ৰিটমেণ্ট কৰাইছোঁ। তেতিয়া অলপ আগত অলপ বেছি আছিলে মেণ্টেল প্ৰব্লেমটো, এতিয়া ট্ৰিটমেণ্ট কৰাৰ পিছত অলপ কমিছে। এতিয়া আপোনাৰ কি হয়? মোৰ ডাঙৰ বা হয়। আপোনাৰ বা ন? অঁ, ঘৰৰ পৰা নিখোজ হৈ গ'ল। মানে আমি ইয়াত যে ভৰি চৰি খুৱাও যায়, দৰৱ পাতি খুৱাও যায়, সেই দৰৱত ভয়ত মানে কেতিয়াবা ঘৰৰ পৰা ওলাই যায়, ওলাই গ'লে মানে ওচৰ চুবুৰীয়া গাঁওসমূহত যায়, আকৌ গুচি আহে। যে আমি ভাবিছোঁ সেনেকুৱাই ক'ৰবাত গৈছে, আৰু আমাৰ আৰু এটা বা আছে সিফালে, মই ভাবিছোঁ তাত চাগে গৈছে। পিছত সিহঁতক ফোন কৰিলোঁ, সুধিলোঁ, সিহঁতে কৈছে নাই, তাত যোৱা নাই। পিছত মানে বাগিনে ফোনটো কৰিলে যে ফেচবুকত কোনোবা ভিডিঅ' এটা পঠিয়াইছে যে এইটো মাহীৰ নিচিনা লাগিছে, চোৱাচোন মামা মাহী নেকি। পিছত মই চালোঁ যে অঁ, এইটো মোৰ ডাঙৰ বা হয়। পিছত মানে সিহঁতে মানে সোপা দৰা বুলি ইমান মাৰিছে, থানাত চমজাই দিছিলে, যে থানাত মোৰ ডাঙৰ, কোনটো থানা আছিলে, পাপুনালা থানাত গৈছিলে, মোৰ বিনি আৰু ডাঙৰ ককাই গৈছিলে। পিছত সিহঁতক বোলে সুধিছে, পিছত পুলিচ সৈতে বোলে এই ৰাতিপুৱা ট্ৰেইনত উঠাই দিছে এই হাৰমতি নামি বোলে। ইমান মেণ্টেলি প্ৰব্লেম, আৰু ইমান টৰ্চৰ কৰিছে, ইমান মাৰপিট কৰিছে, আঘাতপ্ৰাপ্ত হৈছে। আপোনালোকে ভিডিঅ'ৰ যদি চায় আপোনালোকে নিশ্চয় গম পাব, ইমান টৰ্চৰ কৰাৰ পিছত পুলিচত কেনেকৈ ইমান মেণ্টেলি মানুহ, আৰু তাৰ উপৰি আপোনাৰ ইমান মাৰধৰ কৰিছে, মাৰধৰ কৰাৰ পিছত কেনেকৈ ট্ৰেইনত উঠাই দিব পাৰে, মানসিক বিকাৰগ্ৰস্ত মানুহ। আৰু ট্ৰিটমেণ্ট নকৰাকৈ দুদিন ৰাখিব লাগিছিলে, হয়তো আমাৰ নিউজটো দিব লাগিছিলে, তেতিয়াহে আমি গম পালোঁ হয়, বা এদিন বা দুদিন ৰাখিব লাগিছিলে, আমিতো বিচাৰি আছিলোঁ। ছোৱালীজনীয়ে কথা ক'ব পাৰে নে? কথা এনে ক'ব পাৰে, মানে এনেও মানুহ নাম চাম সুধিলে ক'ব পাৰিলে, গাঁৱৰ নাম চাম সুধিলে ক'ব পাৰিলে। সিহঁতে মানে যে মাৰপিট যে কৰিছে, সিহঁতে মানে নাম চাম একোৱেই সোধা নাই, খালি ভিডিঅ'ত মানে এটাই পাইছোঁ যে তোমালোক কিতনা আদমি, এইটো খালি শুনি পাইছোঁ। নামো সোধা নাই, আৰু দেউতাকৰ নামো সোধা নাই, গাঁৱৰ নামো সোধা নাই, একো সোধা নাই। আচ্ছা, তাৰ সিহঁতে মাৰপিট কৰাৰ পিছত পুলিচৰ ওচৰত আছিলে, পুলিচৰ ফালৰ পৰা বা তাৰ স্থানীয় মানুহৰ পৰা আপোনালোকৰ লগত কোনো ধৰণৰ যোগাযোগ হোৱা নাছিলে? সেই জেগাটো আমি চিনি নাপাওঁ, আৰু সিহঁতৰ যোগাযোগ কৰিছে নে আপোনালোকৰ লগত পুলিচে? পুলিচে আমাক যোগাযোগ কৰা নাই, স্থানীয় মানুহবিলাকে আমাক যোগাযোগ কৰা নাই। এতিয়া কি বিচাৰে আপোনালোকে? এতিয়া আমি উচিত তদন্ত কৰি দোষীক শাস্তি দিব লাগে, আৰু আমি উচিত